नमस्कार, এই মুহূৰ্তত অন্য এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো। দেশত ক্ৰমত হ্ৰাস পাইছে জনসংখ্যা, লগতে হ্ৰাস পাইছে মহিলাৰ উৰ্বৰতা শক্তি। ৰাষ্ট্ৰীয় পৰিয়াল স্বাস্থ্য জৰীপৰ সমীক্ষাত প্ৰকাশ পাইছে এই তথ্য। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ আমি জনাই আছো ঈশ্বৰ নিউজ দৰ্শকসকলক। দেশত ক্ৰমত হ্ৰাস হৈছে জনসংখ্যা, হ্ৰাস হৈছে ভাৰতীয় মহিলাৰ উৰ্বৰতা শক্তি। भारतीय महिलार सन्तान जन्मर हार दुटा शिशुलै ह्रास पाइछे। पांच बछर पूर्वर समीक्षात भारतीय महिलार उर्वरतार हार आछिल 2.2। देशर भितरत सबातोकै कम सन्तान जन्म दिया हार राज्य सिक्किम। सिक्किमर सन्तान जन्म दिया हार मात्र 1.1। लादाखर दरे मुस्लिम अध्यक्षित अंचलत महिला सन्तान जन्म दियार हार 2.3 पड़ा 1.3। 18 बछर पूर्वे विवाह पाशत आबद्ध महिलार संख्याओ ह्रास पा परिलक्षित होइछे। शेहतिया समीक्षा अनुसरी एई हार 26.6 पड़ा 23.3 लै ह्रास पाइछे। राष्ट्रीय परियाल स्वास्थ्य जरीप पाशत प्रकाश पाइछे एई तथ्य। एटा खबर आमि जनाइछो एई मुहूर्तत आरु জনসংখ্যাৰ ভিতৰত যিহেতু ভাৰতৰ স্থান দ্বিতীয়, তাৰ পাছতে শেহতীয়াকৈ কিন্তু তাৰে মাজতে এটা খবৰ প্ৰকাশ পোৱা পৰিলক্ষিত হৈছে যে দেশত ক্ৰমাত জনসংখ্যাৰ যি হাৰ আছে সেই হাৰ হ্ৰাস হোৱা পৰিলক্ষিত হৈছে। ভাৰতীয় মহিলাৰ উৰ্বৰতা শক্তি হ্ৰাস পোৱা বুলি এক সমীক্ষাত এই কথা প্ৰকাশ পাইছে। আৰু ভাৰতীয় মহিলাৰ সন্তান জন্ম দিয়াৰ হাৰ বা সেই হার দুটা শিশুলৈ হ্রাস পাইছে। পাঁচ বছর পূর্বে সমীক্ষা যি কৰিছিল সেই সমীক্ষাত ভারতীয় মহিলার উর্বরতার হার আছিল 2.2। আর দেশের ভিতরতে সবাতোকৈ কম সন্তান জন্ম দিয়া রাজ্য হৈছে সিকিম। সিকিমত সন্তান জন্ম দিয়ার শেহতীয়া হার হৈছে 1.1। আর লাদাখের দরে মুসলিম জনাঞ্চলত থকা বা অধ্যুষিত অঞ্চলত মহিলা সন্তান জন্ম দিয়ার হার 2.0, মহিলাই সন্তান জন্ম দিয়ার হার 2.3 পড়া 1.3 লৈ হ্রাস পাইছে। 18 বছৰৰ পূৰ্বে বিবাহ পাশত আবদ্ধ হোৱা মহিলাৰ সংখ্যাও হ্রাস পোৱা পৰিলক্ষিত হৈছে। শেহতীয়া সমীক্ষা অনুসৰি এই হার 26.6 পৰা 23.3 লৈ হ্রাস হৈছে বুলি জানিব পৰা গৈছে। ৰাষ্ট্ৰীয় পৰিয়াল স্বাস্থ্য জরিপৰ যি তথ্য আছে সেই যি তেওঁলোকে সমীক্ষা কৰিছিল সেই সমীক্ষাত এই তথ্য প্ৰকাশ হোৱা বুলি এই তথ্য প্ৰকাশ পাইছে। আৰু যিহেতু জনসংখ্যা ক্ৰমাত হ্ৰাস পোৱা বুলিহে তেওঁলোকে এনেদৰে সমীক্ষা কৰিছিল সেই সমীক্ষাতে সমগ্ৰ তথ্য পোহৰলৈ আহিছে যে মহিলাসকলৰ ভাৰতীয় মহিলাৰ উর্বরতা শক্তি হ্রাস পাইছে বলে তেওঁলোকে এনে ধরনের তথ্য প্রকাশ করেছে। পূর্বতে যি সমীক্ষা করেছিল সেই সমীক্ষাত ভারতীয় মহিলার উর্বরতার হার আছিল 2.2। আর দেশের ভিতর বর্তমান দেশের ভিতর সবাতোকৈ কম সন্তান জন্ম দিয়া হারর যি রাজ্য হয়েছে সেই রাজ্য হয়েছে সিকিম। সিকিমত সন্তান জন্ম দিয়া হার হয়েছে 1.1, লাদাখের দরে কিন্তু মুসলিম জনাঞ্চল বা মুসলিম লোক থকা অঞ্চলত মহিলা সন্তান জন্ম মহিলায় সন্তান জন্ম দিয়া হার 2.3 পড়া 1.3 লৈ হ্রাস পোৱা বুলি পরিলক্ষিত হৈছে। লগতে 18 বছৰৰ আগত যি মহিলা বিবাহ পাশত আবদ্ধ হৈছিল সেই বিবাহ পাশত আবদ্ধ হোৱা মহিলাৰ সংখ্যাও হ্রাস পোৱা পরিলক্ষিত হৈছে। শেহতীয়া সমীক্ষা অনুসৰি এই হার 26.6 পৰা 23.3 লৈ হ্রাস হৈছে বুলি ৰাষ্ট্ৰীয় পৰিয়াল স্বাস্থ্য জৰীপ পাছত এই সমগ্ৰ তথ্য প্ৰকাশ পাইছে। আৰু ক্ৰমাৎ হ্ৰাস হৈছে দেশত হ্ৰাস হৈছে জনসংখ্যা হ্ৰাস হৈছে বুলি প্ৰকাশ পাইছে। হ্ৰাস হৈছে ভাৰতীয় মহিলাৰ উৰ্বৰতা শক্তি ৰাষ্ট্ৰীয় পৰিয়াল স্বাস্থ্য জৰীপ পাছত এই সমগ্ৰ তথ্য প্ৰকাশ পাইছে।